মৰাণ মৰাণ ত' শিৱসাগৰ হৈ মৰাণ যাম তো যদি পাৰোঁ শিৱসাগৰতো সোমাই যাম তো হ'লেও মই টিচাৰ নিজে ক'লা গম পাম স্বাগতম জনাইছোঁ তো পলম নকৰি আহক ভিডিঅ'টো সিদ্ধান্তৰ কাৰণে ষ্টাৰ্ট কৰোঁ মানে কি হ'ল পুৱাৰ পৰা একো এটা খাই অহা নাই ত' পতাপট খাব লাগে আৰু যাব লাগে ৰাইজ ব'লক আৰু যেতিয়া আপোনালোকে যোৰহাটৰ পৰা মৰাণ যাব ন পূৰা একদম এইটো বাইপাছ ৰাস্তা ত' চিধা চিধি গ'লেই হ'ল আৰু একো নাই বিন্ধা যাব পাৰিব তেতিয়া ব'লক এতিয়া হ'ল এয়া যোৰহাটৰ টাউন যোৰহাট টাউন তো থাকিলেও দুদিন ইয়াত ভাল লাগিল দেও কৰাইছ গৈ থাকোঁ এতিয়া ইয়াৰ পৰা মৰাণ মোটামুটি আপোনালোকৰ ধৰক মিনিমাম নাইণ্টি ফ'ৰ নাইণ্টি টুমান হ'ব ইয়াৰ পৰা তো এতিয়া গৈছোঁ মৰাণত আৰু এয়া চাওক চাৰিটা ৰাস্তা এই সেই এটা এই দুটা সেই তিনিটা এই সেইফালে চাৰিটা তো এই মহাদেৱ আৰু এইফালে চাওক এই আগত এটা ঘৰ আছে আপোনালোকক দেখাই আছো আৰু এই ঘৰটো চাওক না কি মজা বনাইছো দিয়ক মোৰ কিবা এটা ভাল লাগিছে কোনোবাত ভাল লাগিছে না নাই মই গম নাপাওঁ এইটো গাৰ্লছ হোষ্টেল হয় মানে

নিজৰে হল আচ্ছা আচ্ছা ঠিক আছে বেয়া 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 আছে এনজয় কৰ না ঘৰটো চাওক না কি মজা বনাইছে মই কিন্তু ঘৰত দেখছো ধৰ বাপৰে বাপে এটা ঘৰ চাওক কি ধুনীয়া বনাইছে চাওক আহি আহি আমি তিয়ক পালো আগতে নাম শুনিছিলো তিয়ক ঠাই ত' আজি দেখিলো এইখন হ'ল তিয়ক এইখন হ'ল এইখন ঠাইৰ নাম হ'ল তিয়ক ত' এতিয়া বলক গৈ থাকো ৰাতিপুৱাৰ পৰা একো এটা খাব পৰা নাই সুধা লাল চাহ আৰু বিস্কুট খাইছো মানে ইয়াত ভাল দোকান এখন বিচাৰি আছো যাতে খাব পাৰোঁ মানে সৰু দোকান হ'লেও কথা নাই না সৰু দোকানত ভাল বস্তু পায় ত' ৰাইজ সেই টিঅকৰ এইটো ইলেক্ট্ৰিচি ইলেক্ট্ৰিচিটিৰ এই বস্তুটো মানে মই ক মানে ক'ব পৰা নাই যিটো বস্তুটো আপোনালোকে গম পাইছে তো এই বস্তুটো ইয়াৰ পৰাই অল তিয়ক চহৰখনত মানে বিদ্যুৎ যায় ইয়াৰ পৰা তো আপোনালোকক দেখা দেখালোৱে হাৱেৰ কাষতে চব তো এতিয়া পানী খং বিৰাট পানীৰ পিয়া লাগিছে ৰাইজ এজন মানুহ আহিছিল আহি মোক এনেকৈ ক'লে কেইচান বা মোক কাৰণে কি বুলি ভাবিছ এইখিন দেখানে নেকি মই অসমীয়া আজি কেইচান বা নহয়ে কওঁ উঠিছে গম পাই না কিছুমান কথা কেইচন দে কি কেইচন বা কবা আহে বা মোৰ কওঁতে কিছুমান কথা ক'লে অসমীয়া আকৌ অসমত আছো আমি কেইচন বা অ ৰাইজে খানো হোটেল নাই যাওক বন্ধ আছো এক তাৰিখ না তো ৰাইজ বগন্তৰ মৰত কিবাকে এখন মানে সেই পালো দোকান পালো তাত খাই আছো এতিয়া মানে এই পু চব্জি পুৰি চুৰি আজি এক তাৰিখ নাটো সেইকাৰণে মানে কি ক'ম আৰু উপায় নাই আৰু তেওঁ কৰাই আহি আহি আমি জাজি পালো জাজিত কিবা কিবি খাই ৰুটি ৰুটি খাই অলপ পেট পূজা কৰিলোঁ তো এতিয়া বলক এতিয়া ডাইৰেক্ট আৰু শিৱসাগৰত যাম নৰখো কত তলক যিটো চাওকচোন কি মজা বনাইছে এইখন এখন কিবা ৰিজৰ্ট চাওক না কি মজা বনাইছে বম ভাল লাগিছে দক আৰু সেইফালে চাওক উদ্ধ ভাল লাগিছে দক বুদ্ধ আপোনালোকক তেতিয়া বলক গৈ থাকোঁ মানে আজি লাহে লাহে গৈ আছোঁ কিয় জানে না একত্ৰিছ ডিচেম্বৰ না কোনে মাল খাই পিছৰ পৰা মাৰি দিয়ে হিচাপ নাই ত' সেইকাৰণে লাহে ধীৰে গৈ থকাটো মোৰ কাৰণে ভাল দকৰাই চাওক ইয়াত ৰাস্তা বনাই আছে কি ধুনীয়াকৈ চাওক সেইটো ৰাস্তা হ'লে ভাল আৰু বাই বাই সেই পালো ল'ৰা এজনে মাতিলে সেই আৰু চাওক মজা দিয়ক মজা ৰাইজ আহি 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 গৌৰীসাগৰ পালোঁ তই এতিয়া যাই আছো আমি বঢ়িয়াকৈ আৰু এটা বস্তু হ'ল মোৰ লগত মোৰ মানে গেষ্টি উঠিছে এনেকুৱা গেষ্ট্ৰি গুটিছে মানে পোকে পিটি পিন্ধাব ধৰিছে পিল খাইছোঁ বাৰু অৱস্থা নোহোৱা হৈছে আজি মোৰ দিয়ক ৰাইজ পাগলা শিৱসাগৰ পালোঁ শিৱসাগৰ মানে বহুত আগৰ পৰাই পাইছোঁ ত' এয়া হ'ল শিৱসাগৰ মেইন হাইৱে এইটো ত' চাই লওক আপোনালোকে ডিচ কল শিৱসাগৰ ইয়াত চাব লগা বহুত আছে তো আপোনালোকে গম পায় মই প্ৰথমতে এজন ল'ৰাক দেখুৱাইছিলোঁ ত' ল'ৰাজনে কৈছে ত' মই আজি শিৱসাগৰত নাথাকোঁ ডাইৰেক্ট মই মোৰ ডেষ্টিনেশ্যন গৈ আছোঁ গম পাইছে আপোনালোকৰ ৰাইজে আহি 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 এটা নদী পালোঁ এইটো কি নদী নাজানো দিয়ক তো কোনোবাই যদি জানে কমেণ্ট কৰক কমেণ্ট কৰি কৈ দিয়ক ভালকচি দিয়ক ইয়াৰ পৰা

ত' সেয়াই আৰু দেওকৰাইজ গৈ আছোঁ এতিয়া আৰু এটা কথা এই ইয়াত এটা মানুহে লগ পায় মোক দাদা এজন লগ পাই কমলা দিলে তই কমলাটো খাব লাগিব এতিয়া বঢ়িয়াকৈ ৰ'ব হে উলিয়াই লওঁ তৰাই আইয়ো ক'লো এই তই এইটো কমলা দিলে খাই খাই যাই থাকোঁ আৰু দেকৰাইজ তৰাই আহি পালো এটা চাই বাবা মন্দিৰত তই চাওক না কেনেকৈ কিমান মানুহ হৈছে আৰু গাড়ী চাওক গাড়ীয়ে গাড়ী বাপ ৰে বাপ মই ইয়াৰ পৰাই সেৱা কৰিছোঁ দক এই চাই বাবা

এই আমাৰ এই বৰবাঙত লৈ যাব লাগিব আমাৰ গাঁৱত তেতিয়া গম পাব বান্দাৰক কিয় খুৱাব খুৱালোহে এনেকৈ উঠিব বান্দাৰ দেখা নাই নাচ আহি আহি ডিমৌ পালোঁ আৰু এইটো হ'ল ডিমৌ চাৰিআলি দে চাওক ডিমৌ খণ্ড প্ৰাথমিক সেইকাৰণে এই চিকিৎসালয় চৰকাৰী মেডিকেল বা পাও কেনেকৈ গাড়ী আহে ৰাইজ বা যাওক যাওক আপোনালোকৰে দিন এক তাৰিখ যিহেতু ঘূৰি আছে দে যাহ হ'ব যা নাই ৰাইচ আহি থাকোতে বস্তু দেখালো আমি যে চাহ খাওঁ এই মাটিৰ কাপত তই চাওক মাটিৰ কাপত চাহ খাব পৰা সেইবোৰ চাহ খাব পৰা কাপ বনাইছি এইটো ইহঁতৰ ইণ্ডাষ্ট্ৰি মানে তই ইয়াত বনাই তই চাওক কি মজা লাগিছে এই সেইবিলাক চাওকচোন তাপ কিবা কিবি বনাইছে কি সেই তাৰ পৰা তাত চাইকেলখন থৈ মই এইফালে আহিলোঁ এয়া মাটিৰ চাকি এয়া নৰ্মেল মানে সেইয়েদি পথাৰৰ মাটি দিয়ে বনাই চাই লওক কিবা এটা ভাল লাগিল এইফালেও মই হেৰি কৰি আছে চাওক এই চাকি ডাঙৰ ডাঙৰ চাকি বনাই আছে চাওক আৰু এইটো যি আছে এইটোতে ঘূৰাই ঘূৰাই মানে বনাই এওঁলোকে সেয়া চাওক এয়া বনাই উঠিছে ইয়াত কিবা দিয়ে নেকি দাদা তলত মানে ঘূৰি ঘূৰি সেই কৰে নেকি অ কাঠ আছে ন ত তেনেকৈ মানে ঘূৰাই দিয়ে আচ্ছা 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 অ ঘূৰাই দিয়ে কাঠ আছে তলত এই চাওক এই কাঠ আছে এইটো বস্তু ঘূৰাই দিয়ে ঘূৰাই দিয়ে তেনেকৈ বনাই ত ভাল লাগিল কিবা এটা যে এইবোৰ যে দেখিছে আপোনালোকে সৰু সৰু গছ এইবোৰ হ'ল চাহপাতৰ গছ চাহৰ গছ ত এই পুৰা এলেকাটোত চাহৰ গছ ৰুইছে মোটামুটি ধৰক দুই তিনি বছৰৰ পাছত পুৰা একদম ধুনীয়া হৈ যাব মই নাজানো তথাপিও দুই তিনি বছৰ হব লাগে চাগে পুৰা একদম বনাই চাওক ত' এতিয়া মই ইয়ালৈকে আহিছিলো দে এতিয়ালৈকে বুঢ়ী বুঢ়ী আহিছিলো আপোনালোকক চাহৰ গছ দেখুৱাব সেইফালে চাহৰ গছ আৰু বেছি দূৰ নাই দিয়ক আৰু পোন্ধৰ কিলোমিটাৰ আছে আহি পালো চেপন চেপন মানে বহুত আগৰ পৰাই পাইছো ত' ইয়াৰে এজন ল'ৰাক সুধিলো এইখিনি ভালকৈ কাৰণ কনফাৰ্মটো কৰি লোৱাটো ভাল আৰু যি চেপন অসমৰ বহুত ডাঙৰ বিহু হয় চেপন আগত মই এৰি আহিলো মই গম নাপালো ফিল্ডখন দেখিছিল তেতিয়া হয়নে নহয় কনফিউজ ভুলকেও ক'ব নোৱাৰো আৰু যিকি নহওক ভগৱান যদি এদিন উঠিব পাৰিম দক চেপনৰ ষ্টেজত বাকী কৰি ৰাখিছো যদিহে দিয়ে আশীৰ্বাদটো আৰু মোৰ বিশ্বাস আছে ভলুৱা পাই দিব দক তই ৰাইজ আহি মৰাণ পালো এতিয়া টাউনলৈ গৈছো টাউনলৈকে ইয়াৰ পৰা মোটামুটি পাঁচ ছয় কিলোমিটাৰ মান দূৰ ফাইনেলি আহি পালো মৰাণ টাউন এতিয়া হোটেল যাব লাগিব এতিয়া চাই লওক এইখনে হ'ল মৰাণ টাউন